কিছুমানেই সুখ বিচাৰি কান্দে কিছুমানেই দুখৰ বুকুত কান্দে আচৰিত এই জীৱনৰ পৰিক্ৰমা কিছুমানে বিশ্বাস কাৰণে কান্দে বিশ্বাসৰ কাৰণে আৰু কিছুমানে বিশ্বাস কৰি কান্দে আনৰ সুখৰ বাবে নিজৰ মাজত নিজক হত্যা কৰি জীয়াই থকাৰ বাৰু অনুভৱ কেনে সেয়া কেৱল সেই আত্মহত্যাৰীজনেহে বুজি পায় মৰমবোৰে হয়তো আপোনাক সহায় নকৰিবও পাৰে কিন্তু আঘাতবোৰে মানুহ চিনি পোৱাত আৰু সেই যে আপোনাক আঘাত কৰা মানুহবোৰ পিছ পেলাই জীৱন বাটত আগুৱাই যাবলৈ কিন্তু খুব সহায় কৰে যি হয় ভালৰ কাৰণে হয় সেই আশ্বাস লৈয়েতো জীয়াই আছোঁ অন্যথা ব্যৰ্থতা আৰু হতাশবোৰে কেতিয়াই হত্যা কৰি পেলালেহেঁতেন মই তোমাক ঘৃণ কৰোঁ এইবুলি গাৰ সমস্ত জোৰেৰে হাজাৰবাৰ চিঞৰি চিঞৰি ক'লেও কিন্তু হৃদয়খনে নামানে তোমাক যে মই ঘৃণ কৰোঁ এটা সম্পৰ্ক শেষ হ'বলৈ মাত্ৰ এক মিনিটৰহে প্ৰয়োজন হয় কিন্তু সেই সম্পৰ্কটো পাহৰি যাবলৈ হ'লে কেতিয়াবা কেতিয়াবা কিছু কিছু লোকৰ গোটেই জীৱনটোৱেই প্ৰয়োজন হৈ পৰে যেনেকৈ দুখীয়াৰ কোনো বন্ধু নাথাকে দুখীয়া মানুহক সদায় লেলে চেহ চেহ কৰে সদায় তেওঁৰ আনৰ এলাগী হৈ থাকে ঠিক তেনেকৈ এই পৃথিৱীটো সঁচা ভাল পোৱাৰো কোনো মূল্য নাথাকে হয়তো অতীতত আপোনাৰ মোৰ বহুত ডাঙৰ ডাঙৰ কিবা ভুল হৈ গৈছে মানুহ মাতৃ ভুল হ'বয়েই আৰু সেই ভুলৰ বাবে বৰ্তমানটো আপুনি কান্দি কান্দি নকটাব কাৰণ সেই চকু পানীয়ে আপোনাক বৰ্তমানৰ সৌন্দৰ্য দেখাৰ পৰা কিন্তু বঞ্চিত কৰি তুলিব আমিবোৰে কষ্ট কৰিবলৈ খুব টান পাওঁ অকণমান কঠিন হ'লেই যি কৰ্ম সেয়া আমি পিছলৈ ঠেলি থওঁ কিন্তু এটা কথা সত্য যে আমাৰ চকুযুৰিয়ে সাধাৰণতে সেইবোৰ বস্তুহে পচন্দ কৰে যাক সহজতে পাবলৈ খুব কঠিন আমি সদায় কোনোবাই সুযোগ দিব আৰু এবাৰ সুযোগ পাম এহ এতিয়া থাকক পাছত কৰিম তেনেকৈ বহুত সময় নষ্ট কৰি পেলাওঁ আপুনি বুকুত হাত থৈ ক'ব পাৰিব আপুনি তেনেকুৱা কৰা নাই বুলি কিন্তু এটা কথা সদায় মনত ৰাখিব দ্বিতীয় সুযোগ কেৱল কাহিনীয়েহে দিব পাৰে জীৱনে নহয় আমাৰ মাজত এনেকুৱা বহুত মানুহ আছে চাবচোন তেওঁ যিমানেই সুখী হোৱাৰ অভিনয় কৰি ৰাতি নিৰ্জনতাত নীৰৱে কান্দে সেইজনেই ভালপোৱাৰ অভিনয় কেতিয়াও কৰিব নাজানে আৰু ভালপোৱাৰ অভিনয় কৰি কাকো কষ্ট দিবও নোৱাৰে কাৰণ তেওঁ জানে ভালপোৱাৰ অভিনয় পাই হেৰুৱাৰ বেদনা কিমান কষ্টকৰ কেতিয়াবা কেতিয়াবা আমাৰ খুব আপোনজনেই আমাৰ বিশ্বাস হেৰুৱাই পেলায় যাক আপুনি নিজতকৈ বেছি ভৰসা কৰে সেইজনেই আপোনাৰ বিশ্বাসক ভৰিৰে মোহাৰি পেলায় আটাইতকৈ অধিক বিশ্বাস কৰাজনেই যেতিয়া বিশ্বাস ভাঙি দিয়ে তেতিয়া আৰু কাককৈ বিশ্বাস কৰিবলৈ মনে সাহস নকৰে শাৰীৰিক চাহিদা পূৰাবলৈ এই পৃথিৱীত কিন্তু মানুহৰ অভাৱ নাই এই কথা সদায় মনত ৰাখিব কিন্তু এটা পবিত্ৰ সম্পৰ্ক জীয়াই ৰাখিবলৈ যোগ্য মানুহৰ বৰ অভাৱ এই পৃথিৱীখনত আগৰ দিনত আমাৰ ককা আইতাহঁতৰ দিনত মানুহৰ ঘৰবোৰ আছিল সৰু সৰু জুপুৰি মনবোৰ কিন্তু বহুত ডাঙৰ আছিল কিন্তু আজিকালি মানুহৰ ঘৰবোৰ বহুত ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ডৰ ৰাজ অট্টালিকা কিন্তু মানুহৰ মনবোৰ যে ইমান সৰু হৈ গৈ আছে এই পৃথিৱীখনতে নাৰীক দুৰ্গাৰূপে পূজা কৰে নাৰীক লক্ষীৰূপে পূজা কৰে এই ভাৰতবৰ্ষত এই গোটেই পৃথিৱীখনতে বুলি ক'ব লাগে কেৱল ভাৰতবৰ্ষ বুলি নহয় গোটেই বিশ্ব ব্ৰহ্মাণ্ডতে যিমানবোৰ পূজা পাতল হয় তাৰে সৰহভাগ নাৰীৰ ওপৰত হয় কিন্তু সেয়ে মোৰ মহান পুৰুষসকল নাৰীক পূজা কৰা মহান মহান ব্যক্তিসকল আপোনালোকক কৰোঁ এটাই অনুৰোধ দিনৰ পোহৰত নহয় ৰাতিৰ আন্ধাৰত নাৰীক সন্মান কৰিবলৈ শিকক তেতিয়াহে নাৰী পূজা সফল হ'ব